24 লোকসভা নির্বাচন হব হাই ভোল্টেজ নির্বাচন এবাৰ লোকসভা নির্বাচন বিজেপিৰ বাবে হব এক অগ্নি পৰীক্ষা কিয়নো বাৰাণসীত মোদীক প্ৰত্যাহ্বান জনাব প্ৰিয়ংকা গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আক্ৰমণাত্মক ৰূপত কংগ্ৰেছ সন্নিকট 2024 চনৰ লোকসভা নিৰ্বাচনৰ মহাৰণ এই 2024 চনৰ মহাৰণৰ বাবে সাজু শাসক বিৰোধী 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰতিটো বিৰোধী ৰাজনৈতিক দলে প্ৰস্তুতি তুংগত কৰি তুলিছে গণতন্ত্ৰ আৰু সংবিধান ৰক্ষাৰ স্বাৰ্থত বহুকেইটা ৰাজনৈতিক দল একত্ৰিত হৈ বিজেপিক প্ৰতিহত কৰি 2024 চনৰ বৈতৰণী পাৰ হোৱাৰ পৰিকল্পনাৰে গঠন কৰিছে বিৰোধীৰ নতুন ঐক্যমঞ্চ বিধানসভা নিৰ্বাচনত জয়যুক্ত হৈ পৰৱৰ্তী লোকসভা নিৰ্বাচনৰ বাবে নতুন নতুন ৰণনীতি প্ৰস্তুত কৰিছে কংগ্ৰেছে আমেথিৰ দৰে সমষ্টি এবাৰ পুনৰ বিজেপিৰ স্মৃতি ইৰাণীৰ বিৰুদ্ধে ৰাহুল গান্ধীয়ে যুঁজিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইতিমধ্যে কংগ্ৰেছৰ বিশেষ সূত্ৰই এই কথা প্ৰকাশ কৰিছে এক কথা দ্ৰুতগতিত সলনি হৈছে ভাৰতৰ ৰাজনৈতিক দৃশ্যপট শেহতীয়াকৈ দেশৰ জনসাধাৰণৰ পৰা যথেষ্ট সমাদৰ লাভ কৰিছে কংগ্ৰেছে 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ বিৰুদ্ধে তীব্ৰ আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিছে বিৰোধী মিত্ৰজোঁট ইণ্ডিয়াই এনে সময়তে এক বিশেষ ৰাজনৈতিক সমীকৰণে দেশৰ ৰাজনৈতিক প্ৰেক্ষাপটত গুৰুত্বপূৰ্ণ বিবেচিত হৈছে এই বিশেষ কথাষাৰ এতিয়া বৰ্তমান বিভিন্ন মহলত ব্যাপকভাৱে চৰ্চিত চৰ্চাৰ শীৰ্ষত বাৰাণসী সমষ্টি মোদী বনাম প্ৰিয়ংকা হয় আগন্তুক লোকসভা নিৰ্বাচনত আমেথিৰ পৰা ৰাহুল গান্ধীয়ে নিৰ্বাচন খেলাৰ বিপৰীতে বাৰাণসীত প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰিয়ংকা গান্ধীয়ে এই বিষয়ে ঘোষণা কৰে উত্তৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি অজয় ৰায়ে তেওঁ উল্লেখ কৰা মতে মোদী উপাধিৰ গোচৰত সাংসদ পদ হেৰুৱাৰ লগতে ছয় বছৰৰ নিৰ্বাচন খেলাৰ আদালতে দিয়া ৰায় স্থগিতাদেশ জাৰি কৰিছিল উচ্চতম ন্যায়ালয়ে লগে লগে ৰাহুল গান্ধীৰ নিৰ্বাচন খেলাৰ পথ মুকলি হোৱাত অজয় ৰায়ে ঘোষণা কৰে 2024 চনৰ লোকসভা নিৰ্বাচনত ৰাহুল গান্ধীয়ে উত্তৰ প্ৰদেশৰ আমেথিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব 2019 চনত স্মৃতি ইৰাণীৰ হাতত 55,000 ভোটত ৰাহুল গান্ধীয়ে পৰাজয় স্বীকাৰ কৰিছিল অৱশ্যে কেৰালাৰ ৱায়নাড সমষ্টিৰ পৰা ৰাহুল গান্ধী বিজয় হৈছিল একেদৰে বাৰাণসীৰ পৰা নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে নিৰ্বাচন খেলিছিল অজয় ৰায়ে মোদীয়ে বৃহৎ ভোটৰ ব্যৱধানত ৰায়ক পৰাজয় কৰিছিল অজয় ৰায়ে ঘোষণা কৰা মতে আগন্তুক লোকসভা নিৰ্বাচনত নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে থিয় দিব প্ৰিয়ংকা গান্ধীয়ে যাৰ বাবে বাৰাণসীৰ যুঁজ চাবলৈ এতিয়া সাজু হৈ পৰিছে দেশৰ জনতা যদিহে ৰায়ে ঘোষণা কৰা মতে প্ৰিয়ংকা গান্ধীয়ে বাৰাণসী সমষ্টিত মোদীৰ বিৰুদ্ধে নিৰ্বাচনী যুঁজ দিয়ে তেনেহলে দেশবাসীয়ে উপভোগ কৰিব পাৰিব এখন হাই ভল্টেজ নিৰ্বাচনী যুঁজ নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল